ভালপোৱাৰ সপোনৰ এখন দীঘলীয়া তালিকা আমাৰ সকলোৰে জীৱনত আছে জীৱনত আমাৰ বহুতো লক্ষ্য আশা হেঁপাহ আদি থাকে যিবোৰ আমি পূৰণ কৰিব বিচাৰোঁ তেনে বস্তুবোৰ আমাৰতো সকলোৰে ওচৰত আছে ধৰি লওক আপোনাৰ এটা নিজা ঘৰ আপোনাৰ মা দেউতা পৰিয়াল এটা সুস্থ শৰীৰ প্ৰতিটো দিনেই আপুনি পৰিশ্ৰম কৰিছে সময়ত ভোক লাগিছে ভাল টোপনি আহিছে তাৰ লগতে আপুনি ক'ৰবাত অহা যোৱা কৰিবলৈও কাৰ বাইক স্কুটি যিয়েই নহওক কিয় লগতে এই ভিডিঅ'টো চাব পৰাকৈ আপোনাৰ হাতত অলৰেডি স্মাৰ্টফোন এটাও আছে এই সকলোবোৰ আমাৰ বাবে অমূল্য সম্পদ নহয়নে কিন্তু আপোনাৰ জীৱনত ইতিমধ্যে আহৰণ কৰা এই বস্তুবোৰক লৈ যদি আপুনি অলপো সুখী নহয় তেন্তে জীৱনটো বহুত কঠিন হৈ পৰে যিবোৰ বস্তু বৰ্তমান আপোনাৰ ওচৰত নাই অথবা আপুনি সংগ্ৰহ কৰিব পৰা নাই সেই বস্তুবোৰক লৈ সদায় আপুনি অশান্তিত ভুগি থাকে কিন্তু এবাৰ মাথো বৰ্তমান আপোনাৰ ওচৰত থকা বস্তুবোৰক লৈ নিজৰ লগতে ভগৱানকো কৃতজ্ঞতা প্ৰকাশ কৰক তেতিয়া দেখিব জীৱনটো আপোনাৰ সুন্দৰভাৱে অতিবাহিত হৈ গৈছে আচলতে আমাৰ প্ৰত্যেক মানুহৰে ডাঙৰ বেমাৰটোৱে হ'ল আমি থকাবোৰক লৈ সুখী হ'ব নিবিচাৰোঁ আমি আমাৰ নথকাবোৰক লৈহে গোটেই জীৱনটো অসুখী হৈ পৰোঁ